হাই এভৰিৱান, গুড মৰ্ণিং। এতিয়া বাজিছে ৰাতিপুৱা 6:30 আৰু বতৰটো ভালেই কৰিছে, ইমান বেয়া নাই কৰা। আৰু মই ভাবিলোঁ আজি ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ। আৰু মোৰ গাটো ইমান ভাল নাই, পানী লাগি লগাৰ নিচিনা হৈ আছে। এতিয়া শুই উঠিছোঁহে মাত্ৰ, মুখ হাত মুখ ধুই পেলাই। আৰু ব'লক আজি ব্লগটো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে মই আপোনালোকক এটা মোৰ বস্তু দেখাম যিটো মোক খুব মৰম লাগে। আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন। এইটো মই ফাৰ্ষ্ট মেৰেজ ডে গিফ্ট পোৱা, ভাল লাগে মোৰ ইমান। দুটা আছে এনেকুৱা ডিল টাইপৰ কাপ, ভাল লাগে ন। ল'ৰাটোৰ কাৰণে লুকুৱাই থ'ব লাগে, সি বৰ দুষ্ট কৰে। সি লৈ পেলাই ভাঙিম ভাঙিম কৈ লুকুৱাই থৈছিলোঁ, আজি উলিয়াইছোঁ। ঠিক আছে, তেতিয়াহ'লে ব'লক এতিয়া মোৰ ঘৰৰ কামখিনি কৰি লওঁ, তাৰপৰা আপোনালোকক লগ পাম। মোৰ খানা ৰেডি হৈ গ'ল, লুচি বনালোঁ আৰু ভাজি। ৰঙলা দাংবডি দেখিছিলে যে কাটি লোৱা, আৰু যিও সদায় খোৱাৰ দৰে কৰ্ণফ্লেক্সে খাব সি। সি ৰুটি চুটি নাখায়, খাবলৈ দিলেও বেয়া পায়, সেইকাৰণে অলপ বাটাৰ দি কৰ্ণফ্লেক্সক দি দিওঁ, চেনি বাটাৰ দি। বাটাৰ দিলে ভাল হয় সৰু ল'ৰা ছোৱালীৰ কাৰণে, বাটাৰ খোৱাটো ভাল। অকল সি জলপানতে অকণমান বাটাৰ খায়, নহ'লে সি ক'তোৱে বাটাৰ নাখায়, ব্ৰেড চ্ৰেডত লগাই দিলেও নাখায়। আৰু সেয়াই গাখীৰ উতলিছে, হিন্দী তাক খুৱাই লওঁ। এইটো ওচৰৰ আণ্টি এজনী ঘৰ, মা বুলিয়ে কওঁ। কি কৰিছা, নলা চাফা কৰিছা? জাতিলাও আনিলে নেকি? জাতিলাও অঁ খাই আছেগে তাত গৈ। মই ভাবিছোঁ জাতিলাওটো নিলে হ'ব পাৰে বোলো। অ, পোৱালি ক'ত আছে, মেকুৰী পোৱালি? ক'ত থৈ দিছে? মাকজনী কলকো নিয়া নাই ন? ইয়াতে ভাল পাইছে, বাল বেলেগলে নিলে যে খাই দিব বুলি গম পায় ন। কেকটো বনাবলে মই লৈছো বেচন, হালধি আৰু নেমু অকণমান। আৰু মোৰ ওচৰত আজি কেঁচা গাখীৰ নাছিলে, সেইকাৰণে ল'ম গোলাবাৰী, ডাবৰ গোলাবাৰী। এইটো দি এটা পেক বনাই ল'ম। কিন্তু তাৰ আগতে মই মুখখন চাফা কৰি আহিলোঁ। মুখখন চাফা কৰি আহি এইটো মই নতুনকৈ এইটো ইউজ কৰিছোঁ, এক্টিভেটেড চাৰ্কল। এইটো ফেচ স্ক্ৰাব হয় উইথ ৱালনাট। এইটো ধৰিব পাৰিছে নিশ্চয়। এইটো দি অলপ স্ক্ৰাব কৰি আহোঁ। স্ক্ৰাব কৰি আহি পেলাই মই ফেচ পেকটো লগাম। আচলতে ফেচ পেক লগাব লাগে, এইটো দি মুখখন চফা হয়। ভিতৰৰ প্ৰডাক্টখিনি দেখাই দিছোঁ, এনেকুৱা ধৰণৰ চাৰ্কল আছে। এয়া এইখিনি মই লগাই ল'ম মুখত এতিয়া।
पेकेट तो बहुत धुनिया यार हेरी तो बक्स तो सब प्लास्टिकर है और टेमा तो प्लास्टिकर है ये बंदर आज थका और एने के खी खी मुख सफा कर लग लगे दाम तो ₹250 है मैं अलग अफार पासी फ्लिपकार्ट लैसी अफार पासी अपना यूज कर सब पारे खूब भाल है बेसि जोर के हेचिब ना ला ला मुख आंगुलिये लब और ठंडा पानी धुई दी यूज कर सब पारे भाल है एटु सिनिजास ब्यूटी है एक्टिवेटेड चार्कोल फेस स्क्रब विथ वालनट वालनट आसे एटु यूज कर सब भाल पाब आरु एखिनि धुई अकमान एनके खहा पिसत मय फेस ठीक আছে তেতিয়াহলে মই এখিনি ধুইয়া হলে মুখখন ধুই আহিলোগে ভাল লাগিছে অলপ বহুত গরম ইমান গরম পৰিছে সেখানে এনেক আইসৰ টিউব এটা লৈ মুখত অলপ খানি দিও তাৰপা ফেস পেকটো লগাম আইসৰ টিউবটো এনেকে কটন কাপোৰ এখনত আপোনালোকে এনেকে মেৰিয়াই লব ডাইৰেক্ট নলগাব ডাইৰেক্ট লগালে অলপ দিগদা হয় এনেকে হেছি হেছি দিব बहुत आराम लगे गरम एनेके कोरिबसुन करा बिलाके भाल पाबो एनेके कोरि सबो डायरेक्ट नलगाबो किन्तु एनेके कापुर एखन बांधि लबो तेतिया उठाटो लगाबो पाइबो सापरा हात हाइबो पाइबो एनेके मुखखन असलते बेसि गरम पड़े मैं तेलेटिया हो जाए चकुर ऊपर इनके लगे दी चकुट इन आराम लगे डिंगी तो लगाए लब